তোমালোকে কিতাপ উলিয়াই লোৱা। পৃষ্ঠা নম্বৰ 62 অৰ্থাৎ পেজ নম্বৰ 62 যোৱা ক্লাছত মই পঢ়াইছিলোঁ খ্ৰীষ্টীয় মানে 2007 চনত তেতিয়া ৰাষ্ট্ৰপতি ডক্টৰ এ পি জে আব্দুল কালাম পিপ্ৰান্তৰী গাঁৱলৈ ৰাষ্ট্ৰপতি পুৰস্কাৰ দিছিল। এনেকৈ চৰকাৰৰ ফালৰ পৰা ৰাজস্থান চৰকাৰৰ ফালৰ পৰাও পুৰস্কাৰ দিছিল, কাৰণ চৰকাৰৰ যিমান যোজনা যাক আমি স্কিম বুলি কওঁ সেই যোজনা এই সফল কৰি তোলা বাবে পিপ্ৰান্তৰী গাঁৱে এই যোজনাবিলাক সফল কৰি তুলিছিল কাৰণেই ৰাজস্থান চৰকাৰৰ ফালৰ পৰাও সিহঁতক পুৰস্কাৰ দিয়া হৈছিল। আমি ইয়াৰ আজিৰ পৰা আজি আৰম্ভ কৰিছোঁ দ্বিতীয় অনুচ্ছেদৰ তৃতীয় নম্বৰ লাইন, তিনি নম্বৰ লাইনটো চোৱা। ভাৰত চৰকাৰে 2015 চনত ইয়াতে লিখা আছে 2015 চন আৰম্ভ যে কৰিছিল ভাৰত স্বচ্ছ অভিযান, সেই ভাৰত স্বচ্ছ অভিযান কিন্তু ভাৰত স্বচ্ছ অভিযানৰ কাম কিন্তু পিপ্ৰান্তৰী গাঁৱত বহুত আগৰে পৰা চলিছিল। কাৰণ আমি ভালকৈ জানিব পাৰিলোঁ যে শ্যাম সুন্দৰ পালিয়ে 2005 চনৰ পৰা যি নিয়ম আৰম্ভ মানে বনালে সেইখিনিৰ পৰা আমি ভালকৈ জানিব পাৰিছোঁ যে এই পিপ্ৰান্তৰী গাঁও উন্নতিৰ শিখৰলৈ যোৱাৰ লগতে প্ৰাকৃতিকভাৱে গছপুলি লগোৱাৰ যিটো প্ৰাকৃতিকভাৱেও উন্নতি কৰিব পাৰিছে। তো এইকাৰণে কোৱা হয় যে ভাৰত চৰকাৰে যিটো ভাৰত স্বচ্ছ অভিযানৰ কাম আৰম্ভ কৰিছে সেইটো পিপ্ৰান্তৰী গাঁৱত বহুত আগৰে পৰা চলিছে। তাৰ উদাহৰণ ইয়াতে কিছুমান দিছে, মুকলি জেগাত অৰ্থাৎ খালী জেগাত কোনেও শৌচ পেচাব কৰিব নোৱাৰিব, বাহিৰৰ পৰা কোনো মানুহ আহিলে গাঁওখনক লেতেৰা কৰিব নোৱাৰিব, এনে কোনো দেশৰ এনে কোনো বাতৰি কাকত নাই বা সংবাদ মাধ্যম নাই যে পিপ্ৰান্তৰী গাঁৱৰ বিষয়ে লিখা নাই বা প্ৰচাৰ কৰা নাই। এনেকৈ ইউটিউব ফেচবুক টুইটাৰ আদি সামাজিক মাধ্যমতো পিপ্ৰান্তৰী গাঁৱৰ বাবে যথেষ্ট পৰিমাণে তথ্য প্ৰকাশ পাইছে। শুনিলে আচৰিত হ'ব গাঁওখনৰ যে বিধৱা, বিধৱা মানে তো জানা যিগৰাকী তিৰোতা স্বামী মৰি যায় সেইগৰাকী আছে বিধৱা। এই বিধৱা তিৰোতায়ো এনেকৈ শাৰীৰিকভাৱে বাধা আছে, যাৰ ভৰি বা হাত এনেকুৱা কোনো মানুহো গাঁওখনত লগোৱা যে গছপুলি এইবিলাকক ৰক্ষণাবেক্ষণ কৰা যত্ন কৰাৰ দায়িত্ব সিহঁতেও পালন কৰিছিল। বৰ্তমান গাঁৱৰ কোনো মানুহৰ যদি মৃত্যু হয় সেই মানুহজনৰ স্মৃতিত 11টা গছপুলি লগাব লগা হৈছিল। এনেকৈ ইউনিয়ন বেংক অফ ইণ্ডিয়া ইণ্ডিয়াই গাঁওখনৰ 300 ল'ৰা ছোৱালীৰ পঢ়া শুনাৰ বাবে 60 লাখ টকা অনুদান হিচাপে আগবঢ়াইছিল। চিন্তা কৰা, এখন গাঁৱৰ কাৰণে ইউনিয়ন বেংক অফ ইণ্ডিয়াই 300 ল'ৰা ছোৱালীক পঢ়াৰ খৰচৰ বাবদত 60 লাখ টকা অনুদান দিছিল। এইবাৰ শেষ অনুচ্ছেদটো আহিছে। আমাৰ বহুত মানুহেই অভিযোগ কৰে যে চৰকাৰৰ প্ৰশাসন আমি চৰকাৰ প্ৰশাসন এইবিলাক আমাক একোৱেই নিদিয়ে, কোনো যোজনাই নিদিয়ে, খেতি কৰিবলৈ পানীৰ অভাৱ। পিছে কেৱল অভিযোগ কৰি হাত সাৱটি বহি থাকিলে হ'ব নেকি? আমাৰ চকুৰ আগতে একাংশ মানুহে, বহুত মানুহে 12টা মাহত 13টা খেতি কৰে, ফলত তেওঁলোকে নিজে খোৱাৰ উৎপাদিত তেওঁলোকৰ নিজে খোৱাৰ উপৰিও উৎপাদিত সামগ্ৰী বিক্ৰী কৰি বজাৰত বিক্ৰী কৰি ধন অৰ্জন কৰিব পাৰে। অথচ আমাৰ সৰহভাগ লোকে, বেছিভাগ মানুহেই চৰকাৰৰ বা প্ৰশাসনৰ মুখৰ ওপৰত নিৰ্ভৰ কৰি থাকে। আমাৰ বেছিভাগ মানুহে চৰকাৰ বা প্ৰশাসনৰ ওপৰত নিৰ্ভৰ কৰি থাকে, কাম বন নকৰি আৰামৰ জীৱন কটাব বিচাৰে। এই চৰকাৰে নিদিয়ে, প্ৰশাসনে সুবিধাই নিদিয়ে, আমি কি কৰিম? এইবিলাক তাল বাহানা কৰি কৰি সিহঁতে পঢ়ি থাকে। তো পানী নাই বুলি কোৱাকৈ বৰষুণৰ পানী সংৰক্ষণ কৰি তাক পুনৰ ব্যৱহাৰৰ বাবে প্ৰচেষ্টা ল'লে বা গছপুলি ৰোপণ কৰি প্ৰাকৃতিক ভাৰসাম্য ৰক্ষা কৰিলে সময়মতে বৰষুণ হোৱাৰ লগতে মাটিৰ উৰ্বৰা শক্তিও বৃদ্ধি পায়। আচ্ছা, কেৱল যদি এনেকুৱা কয় পানী নাই খেতি কৰিম কাই, কেৱল এনেকৈ ক'লে হ'ব নেকি? এনেকৈ কোৱা নকৈ আমি যদি বৰষুণৰ পানীবিলাকক জমা ৰাখি কেনেকৈ তাক ব্যৱহাৰ কৰি কেনেকৈ গছপুলি লগাই কেনেকৈ খেতি বাতি কৰি প্ৰাকৃতিক যিটো বেলেঞ্চ ভাৰসাম্য ৰক্ষা কৰিব পাৰি সেইবিলাক যদি
চিন্তা চেষ্টা করু তেনেহলে নিশ্চয় নিশ্চয় বরষুণৰ লগে লগে মাটিৰ যে উৰ্বৰা শক্তি ফাৰ্টাইল সেইটোৰ শক্তি বৃদ্ধি পাব আৰু খেতি বাতিও ভাল হ'ব। আৰু বৰ্তমান যে পৰিৱেশ প্ৰদূষণ হৈছে সেই পৰিৱেশ প্ৰদূষণকো আমি অলপ পৰিমাণে হ'লেও বাধা দিব পাৰি, কমাব পাৰি, ৰিডিউচ কৰিব পাৰি। গতিকে শ্যাম সুন্দৰ পালিৱাল আৰু পিপলান্ত্ৰী গাঁৱৰ মানুহবিলাকে দেশৰ প্ৰতিজন নাগৰিকলৈ এই আহ্বান জনাইছে যে গছপুলি ৰোপণ কৰক, গছপুলি লগাওক। এই পাঠখিনিৰ পৰা আমি এইখিনি বুজিবলৈ পাইছোঁ যে গছপুলি লগালে গাঁৱৰ বা চহৰৰ কি অৱস্থা হ'ব সেইটো আমি বুজি পাইছোঁ। এইকাৰণে এই পাঠটিৰ জৰিয়তে শ্যাম সুন্দৰ পালিৱাল আৰু পিপলান্ত্ৰী গাঁৱৰ মানুহৰ দ্বাৰা এই ভাৰতবৰ্ষৰ মানুহবিলাকক ক'ব বিচাৰিছে, আহ্বান জনাব বিচাৰিছে যে আপোনালোকে গছপুলি লগাওক, তাৰ যত্ন লওক আৰু কাম কৰক, তেতিয়া নিজে য'ত বাস কৰি আছে সেইটো স্থান হৈ পৰিব স্বৰ্গৰ নিচিনা। এতিয়া ৰাজস্থানৰ আন আন ঠাইতো পিপলান্ত্ৰী গাঁৱৰ আৰ্হি গ্ৰহণ কৰা হৈছে, ৰাজস্থানৰ আন আন গাঁওবিলাকেও পিপলান্ত্ৰী গাঁৱৰ আদৰ্শ গ্ৰহণ কৰি কাম কৰি আছে। আমাৰ ৰাজ্যতো যদি এই গাঁওখনৰ আৰ্হি গ্ৰহণ কৰা হয় তেতিয়া প্ৰকৃতি ৰক্ষণাবেক্ষণৰ লগতে প্ৰতিখন গাঁৱে সমৃদ্ধিশালী হৈ উঠিব। এতিয়া আমাৰ ৰাজ্য চৰকাৰেও যদি পিপলান্ত্ৰী গাঁৱৰ সেই আদৰ্শবিলাক আমাৰ ৰাজ্যৰ মানুহবিলাকেও যদি এই পিপলান্ত্ৰী গাঁৱৰ আদৰ্শ গ্ৰহণ কৰি তেনেকৈ কাম আৰম্ভ কৰি দিয়ে নিশ্চয় আমিও পিপলান্ত্ৰী গাঁৱৰ নিচিনা এটা সুন্দৰ গাঁও পৰিণত কৰিব পাৰিম আৰু উন্নতমূলক গাঁও পৰিণত কৰিব পাৰিম আৰু আমাৰ গাঁওখনৰ প্ৰতিজন মানুহে সুখ সমৃদ্ধি লাভ কৰিব পাৰিব। আমি গাঁওখনক সুন্দৰকৈ গঢ়ি তুলিব পাৰিম, এইখিনিতো আমি বুজিব পাৰিলোঁ। পাঠখিনি ইয়াতে শেষ হ'ল যদিও মই ইয়াতে মোৰ ভাষাৰে তহঁতে দুটামান বস্তু মই ক'ব বিচাৰিছোঁ। প্ৰথমটো হৈছে চোৱা, পিপলান্ত্ৰী গাঁৱৰ অৱস্থা তোমালোকে নিশ্চয় বুজি পাইছে কি অৱস্থা আছিল আৰু পিছত কি অৱস্থা হ'ল আৰু সেইটো কেনেকৈ হ'ল নিশ্চয় তোমালোকে জানিব পাৰিলা। কেনেকৈ অক্লান্ত পৰিশ্ৰম, একান্ত আগ্ৰহ আৰু দৃঢ়তামূলক মানসিকতা, ইচ্ছা কৰিলেই চব কৰিব পৰা যায়, এইখিনিতো আমি বুজিব পাৰিলোঁ। পিপলান্ত্ৰী গাঁৱৰ মানুহে শ্যাম সুন্দৰ পালিৱালাৰ নেতৃত্বত কেনেদৰে অক্লান্ত পৰিশ্ৰম কৰি নিজৰ গাঁওখনক উন্নতিৰ শিখৰলৈ লৈ যাব পাৰিলে কেৱল সেয়াই নহয় প্ৰাকৃতিক সৌন্দৰ্যৰে গঢ়ি তুলিব পাৰিলে, ঠিক তেনেকৈ যদি আমি যিবিলাক আমি ইয়াত আছোঁ আমিও যদি এই আদৰ্শ গ্ৰহণ কৰোঁ তেনেহ'লে আমি আমাৰ ৰাজ্য, আমাৰ চহৰ, আমাৰ গাঁও, আমাৰ সমাজখনৰ উন্নতি কৰিব পাৰি। লগতে মই আৰু এষাৰ কথা ক'ব বিচাৰিছোঁ, আৰু এনে আদৰ্শ, এনে পৰিশ্ৰম, এনে মানসিকতা, এনে ইচ্ছা, এনে আগ্ৰহ তহঁতে ছাত্ৰসকল, ছাত্ৰীসকল তোমালোকে পঢ়া শুনাৰ জীৱনত যদি কাম কৰা তেনেহ'লে তহঁতৰ পঢ়া শুনাত উন্নতি হ'ব নে অৱনতি হ'ব? নিশ্চয় বুজি পাইছা, নিশ্চয় উন্নতি হ'ব। যিসকল ল'ৰা ছোৱালী পঢ়িবলৈ ইচ্ছা নকৰে সেইসকল ল'ৰা ছোৱালীৰে অৱস্থা বেয়া হয়। তো কেৱল ইচ্ছা নকৰিলেও হ'ব নেকি, পঢ়া শুনা নকৰিলেও হ'ব নেকি? পঢ়া শুনা কৰাৰ কাৰণে ইচ্ছা, মনত ইচ্ছা আনিব লাগিব, চেষ্টা কৰি যাব লাগিব। আৰু এনেদৰে চেষ্টা যদি কৰা তোমালোকৰ এই পিপলান্ত্ৰী গাঁৱৰ নিচিনাকৈ তোমালোকৰ পঢ়া শুনাৰ জীৱনতো উন্নতি কৰিব পাৰিবা। আৰু মই প্ৰাৰ্থনা কৰোঁ তোমালোকে তোমালোকৰ জীৱনত যাতে সাৰ্থকতা লাভ কৰিব পাৰা। পিছে তোমালোকে কৰিবানে? মই আশা ৰাখিছোঁ তোমালোকে নিশ্চয় পাঠখিনিৰ গুঢ়াৰ্থ, মৰ্মাৰ্থ অনুধাৱন কৰিব পাৰিছা। পাঠখিনিয়ে আমাক কি বুজাব বিচাৰিছে
যদিও এই পাঠখিনি জড়িয়তে গাঁও সমাজ দেশের উন্নতির কথা কব বিচাৰিছে, কিন্তু মই ইয়াতে মোৰ ভাষাৰে তহঁতক তহঁতর ছাত্র জীবনের কথা কব বিচাৰিছো। তোমালোকে সেই আদর্শ গ্রহণ করা আর এনেকৈ নিজের জীবনটুক আগবাই লৈ যোৱা, চাবা তোমালোকে নিজের পড়াশুনার জীবনত উন্নতি করব পারিবা। বুঝব পারিছা? আচ্ছা, তেনেহলে মোৰ এই পাঠখিনি পড়া শেষ হল। ইয়ার পিছত যাক মই প্রশ্ন উত্তর আছে সেইবিল লিখাবলৈ চেষ্টা করিম। আজি ইয়াতে থাকিল আর মই আশা করো তোমালোকে এই আদর্শ গ্রহণ করে তোমালোকৰ ছাত্র ছাত্রীর জীবনটুক সুন্দর সর্বাঙ্গীন উন্নতি করবা বলে চেষ্টা করবা। রাখিলোঁ।